নমস্কাৰ, মোৰ নাম শ্ৰী দীপাংকৰ শইকীয়া। মই যোৰহাটৰ তিয়ক অঞ্চলৰ নিবাসী আৰু সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ পৰীক্ষাত মই এচিষ্টেণ্ট মডিউল অফিচাৰ হিচাপে নিযুক্তি লাভ কৰিছোঁ। মই যদি ক'ব যাওঁ, APSCৰ জাৰ্ণিটোত মই পৰীক্ষা গ্ৰুপটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ আৰু বিশেষকৈ যেতিয়া মই প্ৰাৰম্ভিক পৰীক্ষা পাছ কৰিলোঁ, তাৰপাছত মুখ্য পৰীক্ষা মানে মেইনছৰ এক্সামৰ আগত মই ৰক্তিম ছাৰৰ কাষ চাপিছিলোঁ আৰু তেওঁৰ পৰা মই পৰামৰ্শ বিচাৰিছিলোঁ। তেতিয়া আমি এটা গ্ৰুপত আনচাৰ ৰাইটিং কৰিছিলোঁ। সেই আনচাৰ ৰাইটিঙৰ বিভিন্ন নীতি গ্ৰীতিখিনিৰ লগত মই তেতিয়াই সাক্ষাৎ হৈছিলোঁ আৰু তেতিয়া মই বুজিছিলোঁ যে কেনেকৈ মই আগৰবাৰ এটেম্পটত ভুল কৰিলোঁ আৰু তেতিয়া মই সেই ভুলখিনি শুধৰাবলৈ চেষ্টা কৰিলোঁ। বিভিন্ন ষ্ট্ৰাকচাৰিং আৰু এড্ৰেছিঙৰ সমস্যাখিনি মই শুধৰাবলৈ চেষ্টা কৰিলোঁ আৰু তাৰপাছত ইণ্টাৰভিউ সময়তো তেওঁলোকে কিছুমান লাইভ ছেশ্যন কণ্ডাক্ট কৰি পেলাই আমাৰ মনৰ শংকাখিনি আৰু ভয়খিনি নাইকিয়া কৰিছিলে আৰু তাৰ কাৰণে হয়তো মই আজি এই ঠাইত উপনীত হ'ব পাৰিছোঁ। তাৰ বাবে মই এই গ্ৰুপটোৰ সকলো সদস্যৰ লগতে মোৰ সাফল্যতাটো ভগাই ল'বলৈ পালে সুখী হ'ম আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই এই গ্ৰুপৰ ৰক্তিম ছাৰ আৰু অন্যান্য ফেকাল্টিসকলক কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ।